ক্লোজাৰ খণ্ড এক। আজি এপ্ৰিল মাহৰ এক তাৰিখ। যোৱা বহুদিনৰে পৰা ৰশ্মিয়ে এক তাৰিখলৈ বাট চাই আছিল। এক এপ্ৰিল ফুলছ ডে, কিন্তু এইবছৰ সেই দিনটো তাইৰ বাবে হ'ল সঞ্জয় ঘূৰি অহাৰ দিন। সঞ্জয় আহিল, লগত আনিলে তাৰ বিয়াৰ খবৰ। খন্তেকতে চুৰমাৰ হৈ গ'ল তাই অতদিনৰ সপোন, তিতাকেহা লাগি গ'ল ইমান বছৰে আলফুলে ৰখা অনুভূতিবোৰ। ৰশ্মি, অ ৰশ্মি, এইবাৰ লাৰু নিমকি সৰহকৈ বনাবি বুইছ, কইনা ঠিক হৈছে যেতিয়া মানুহৰ আহ যাহ বাঢ়িব নহয়, সঞ্জয়ৰ মাকে তাইক আবেলি পৰত ক'লে। অ, আৰু পিছফালৰ বাৰাণ্ডাখনত অলপ ব্লিচিং দি থবিচোন। হয়, ৰশ্মি হৈছে সঞ্জয়হঁতৰ ঘৰৰ বন কৰা ছোৱালী। সৰুতেই দেউতাকে এইখন ঘৰত থৈ গৈছিল তাইক। যোৱাপৰত কৈছিল, এখন ভাল ঘৰত ডাঙৰ হ'ব পাবি, ভালকৈ খাবলৈ পাবি, দাদা বাইদেৱে তোক মৰমত ৰাখিব বুইছ। দাদা বাইদেৱে বেছ মৰমত ৰাখিলে, কিন্তু তাতকৈও বেছি মৰম পোৱাৰ আশা দিলে তাইৰ সমবয়সীয়া সঞ্জয়ে। সঞ্জয় মেট্ৰিক পৰীক্ষাৰ আগৰ কথা। এদিন দুপৰীয়া মাকত শুই থকাৰ সময়ত সঞ্জয় আহিছিল পাকঘৰৰ দুৱাৰদলিলৈ। অ ৰশ্মি, কালি বৰমা আহোঁতে লণ্ডনৰ চকলেট লৈ আনিছিল, তুলৈ দুটা থৈ দিছিলোঁ। মিচিকি হাঁহি এটা মাৰি সি ওলাই গ'ল। হাতত দি যোৱা চকলেটকেইটাৰ লগত আছিল এটুকুৰা কাগজ। আজি 5 বজাত নদীৰ ঘাট। এনেকৈ আৰম্ভ হৈছিল তাইৰ জীৱনত প্ৰেম। তাৰ চকুত তাইৰ প্ৰতি জিলিকি উঠা আকৰ্ষণ দেখি ভাল লাগিছিল তাইৰ। সি দিয়া কাণফুলি, চকলেট, লিপষ্টিক, এইবিলাক সযতনে থৈ গৈছিল এখন গোপন পৃথিৱীত। সিহঁত দুয়োৰে গোপন পৃথিৱীত। বছৰ বাগৰিল। সঞ্জয় পঢ়িবলৈ আন চহৰলৈ ওলাই গ'ল, মাকো গ'ল লগত। সি লাহেকৈ চাকৰিত সোমাল, মাক ঘৰলৈ উভতি আহিল। তোলৈ প্ৰায়ে মনত পৰে জাননে, এইবুলি কৈছিল সি যোৱাবাৰ আহোঁতে। 2 বছৰ আগৰ কথা। ভাবিলে ফূৰ্তিত বুকুখন ঢিপ মাৰি যায় তাই, কিন্তু এতিয়া আৰু নহয়। দ্বিতীয় আৰু অন্তিম খণ্ড। ৰাতিপুৱাৰ সময় প্ৰায়ে 11 মান বাজিছে। ৰশ্মি আহিছে আত্মসহায়ক গোটটোৰ কাৰ্যালয়লৈ। বাইদেউগৰাকীয়ে তাইক টকা 10,000 উলিয়াই দিলে। দি ক'লে, তুমি 5টা কিস্তিত ঘূৰাই দিয়া হ'লে সুদৰ হাৰ অলপ কম হ'লহেঁতেন, পিছে 10টাতহে পাৰিবা যেতিয়া, উপায় নাই বুজানে। ৰচিদ বহীখনত চহী কৰি ৰশ্মি কাৰ্যালয়টোৰ পৰা ওলাই আহিল। তাইৰ মনত 1000টা চিন্তা। বিয়া আছে অহা মাহত তাইৰ গিৰিয়েকৰ ভাগিনজনীয়ে। ডাঙৰ মোমায়েকে হেনো সোণৰ খাৰু দুপাতো নিদিলে বেয়া দেখিব। এই কথাষাৰ শাহুৱেকে তাই শুনাকৈ 2 বাৰমানেই কৈছিল। ৰশ্মিৰ বিয়া হোৱা আজি 3 বছৰ হৈ গ'ল। আকৌ এবাৰ অচিনাকি ঘৰ এখনলৈ আহি তাত নিজৰ ঠাইখন গঢ়ি ল'লে। এইখন এতিয়া তাইৰ সংসাৰ। ইয়াত অভাৱ বহুত, তাইৰ ওপৰত দায়িত্বও বহুত। দিনবোৰ গৈ আছিল দৈনন্দিনৰ যুঁজৰ মাজে মাজে। সঞ্জয়! ঘৰৰ বাৰাণ্ডাত ভৰি দি তাই চক খাই উঠিল। চাহৰ কাপটো হাতত লৈ শাহুৱেকৰ লগত কথা পাতি থকা মানুহজন সঞ্জয়েতো হয়। ভালে আছ, বহুদিন হ'ল নহয়, মায়ে কালি ক'লে এবাৰ গৈ ৰশ্মিৰ খবৰ এটা ল'বি। শাহুৱেকৰ ফালে ঘূৰিল সি। বুইছে, মায়ে কৈয়ে থাকে ৰশ্মিৰ নিচিনাকৈ হেনো আমাৰ ঘৰখন কোনেও চম্ভালিব পৰা নাই। বোৱাৰী আপুনি বৰ ভাল বাছি ল'লে দেই। হাহাকাৰ লাগি যোৱা মনটো তাই বহুত যত্ন কৰি চম্ভালিলে। শাহুৱেকৰ সন্মুখত এনেকৈ অপ্ৰস্তুত হ'লেতো নহ'ব, কিন্তু তাই কৰিব কি লাগে। মই উঠো দিয়ক, এষাৰ কৈ তাইৰ ফালে আগবাঢ়িল সি। এয়া ল, মিঠাই লৈ আনিছিলোঁ। তাৰ ওঠত তাইৰ অতি চিনাকি হাঁহিটো। হাতৰ মুঠিত আজিও গুজি দিলে
এটুকুৰা কাগজ। সঞ্জয়ৰ বিবাহ বিচ্ছেদৰ কথা যোৱা বছৰ তাইৰ কাণত পৰিছিল। তাৰ হেনো কাৰোবাৰ লগত অবৈধ সম্পৰ্ক গঢ়ি উঠিছিল। তাই বেছি নাজানে। এনেকুৱা কথা ওলালে তাই হয়তো আঁতৰি আহে, নাইবা অন্য কথা উলিয়ায়। সি আজি দি যোৱা কাগজখিলা বহুবাৰ পঢ়িলে তাই। জলজলীয়া চকুৰে জলক টপক দেখিছে আখৰবিলাক। কাইলৈ 5 বজাত নদীৰ ঘাট। বিদ্ৰ আমি বহা শিলচটা নাই চাগৈ এতিয়া, কিন্তু আবেলি ৰজ্জাকটো আছে, তোৰ চকুত পৰিলে আজিও তেনেকৈ জিলিকি উঠিব। সি শিলচটাৰ কথা কৈছে। তাত বহি কত দিন তাই পুৰণি স্মৃতি আহৰাইছে সি নাজানে। সেই ছটা যিদিনা আঁতৰাই তাত নতুন ৰেষ্টুৰাৰ খুটা পুতিছিল, তাই মনত খুব কষ্ট পাইছিল। সেইদিনাও তাই অকলে আছিল, সি নাছিল লগত। আগতে বৰ মন যায় এইবোৰ কথা তাক ক'বলৈ। তাৰ বিয়াৰ আয়োজনত লাগি থাকোঁতে দুবাৰ শুকাই কন্দাৰ পৰা নিজক কেনেকৈ ৰখাইছিল সেই কথা তাক কোৱা নহ'ল তাইৰ। তেতিয়া সি জানিবলৈ ইচ্ছাও কৰা নাছিল, এতিয়া তাইৰ জনাবৰ ইচ্ছা নাই। এয়া তাইৰ জীৱনৰ কাহিনী, তাত সি আৰু নাই। হয়তো আচল অৰ্থত সি কেতিয়াও নাছিলেই। কোনোবাদিনা তাই গিৰিয়েকক ক'ব এইবোৰ। তেওঁ কেতিয়াও তাইক চকলেট আনি দিয়া নাই, তেওঁ তাইক দিছে নিশ্চয়তাৰ সকাহ। তেওঁ হাঁহিলে চকুজুৰি ধেমালিৰ জিলিকনিৰে উজ্জ্বলি নুঠে, কিন্তু তাত তাই পায় এক নিশ্চল সৰলতাৰ আভাস। লাহে লাহে তাইৰ তেওঁক আপোন যেন লগা হৈছিল, তাইৰ কোচ খাই যোৱা মনটো মুকলি হ'ব ধৰিছিল। কামৰ মাজে মাজে আগৰ দৰে গুণগুণাবলৈও ধৰিছিল তাই। আজি তাইৰ বাবে সঞ্জয় মাথো জীৱনৰ এক অধ্যায়। যাব তাই কাইলৈ, চাওক সি আকৌ এবাৰ তাইৰ চকুত আবেলিৰ ৰজ্জাক, বুজক যে তাৰ হাঁহিত মুগ্ধ হোৱা ছোৱালীজনী আৰু নাই। ইংৰাজী ভাষাৰ ক্লোজাৰ শব্দটো তাই শুনা নাই, কিন্তু কাইলৈ সঞ্জয়ক লগ কৰি সেইটোৱে পাব তাই।